এতিয়া বনাবলৈ লৈছোঁ কলডিলৰ ভাজি। আৰু কলডিলৰ ভাজি বনাবৰ কাৰণে কলডিলটো মিহি মিহিকৈ কাটি ল'লে খাবলৈ খুব ভাল হয়। আৰু মই আপোনালোকক দেখুৱাই দিছোঁ কেনেদৰে মিহি মিহিকৈ কাটিব পাৰি। আৰু আপোনালোকে যদি এনেদৰে কাটিবলৈ দিগদাৰি পায় তেতিয়াহ'লে চপাৰতো মিহি কৰি ল'ব পাৰে। মই দুয়োটা পদ্ধতিতে দেখুৱাই দিছোঁ আৰু চপাৰতো খুব ধুনীয়াকৈ মিহি হৈ যায়। আৰু এয়া চাওক, চপাৰতো খুব ধুনীয়াকৈ মিহি হৈ গ'ল। আৰু এতিয়া মই কলডিলখিনি ভালদৰে ধুই ল'ম, তেতিয়া ইয়াৰ আঠাটো গুচি যাব। আৰু এয়া মই কলডিল ভাজি বনাবৰ কাৰণে লৈছোঁ দুটা আলু সৰু সৰুকৈ কাটি লৈছোঁ এনেদৰে মিহি মিহিকৈ পাতলকৈ। আৰু এটা লৈছোঁ পিঁয়াজ, এখিলা তেজপাত আৰু এটা শুকান জলকীয়া। আৰু লৈছোঁ অলপ মচুৰ দাইল। আৰু কলডিল ভাজি বনালে এনেদৰে মচুৰ দাইল যদি অকণমান দিয়া হয় খাবলৈ খুব ধুনীয়া হয়। আৰু এতিয়া এয়া কেৰাহীত তেল গৰম হৈ গৈছে, মই অকণমান জিৰা গোটা জিৰা দি দিছোঁ আৰু লগতে দি দিছোঁ তেজপাত আৰু শুকান জলকীয়াটো। অকণমান ভজাৰ পাছতে মই পিঁয়াজ দিলোঁ, কাটি ৰখা পিঁয়াজখিনি। পিঁয়াজখিনি অকণমান ভাজ খোৱাৰ পাছতেই দি দিলোঁ আলুখিনি। আৰু আলুখিনি অকণমান ভাজি লৈছোঁ আৰু এতিয়া ইয়াতে দি দিছোঁ আন্দাজ মতে হালধি আৰু নিমখ। লগতে মই দি দিছোঁ অকণমান জালুকৰ গুড়িও। কলডিল ভাজিত জালুকৰ গুড়ি দিলে খাবলৈ খুবেই ভাল লাগে। আৰু মই বেলেগ মছলা ইয়াত ব্যৱহাৰ নকৰোঁ। ভালদৰে গোটেইখিনি মিলাই দিছোঁ। এতিয়া ইয়াতে দি দিছোঁ কাটি ৰখা কলডিলখিনি আৰু গোটেইখিনি ভালদৰে লৰাই দিছোঁ। গোটেইখিনি ভালদৰে লৰাই দিয়াৰ পাছতে এতিয়া ইয়াত দি দিছোঁ এমুঠিমান দাইল। আৰু এতিয়া অকণমান ভাজি ল'ম, বেছিকৈ ভাজিলে দাইলটো নিসিজিব, সেইকাৰণে অকণমান লৰাই লৈছোঁ ভালদৰে। গোটেইখিনি মিলাই ইয়াতে মই এতিয়া অকণমান পানী দি দিম। এয়া অকণমান পানী দি দিছোঁ, বৰ বেছিকৈ পানী দিব নালাগে। পানী দিয়াৰ পাছতে ঢাকনখন লগাই দিম। এনেদৰে অলপ অলপকৈ পানী দি দি আমি কলডিল ভাজিখিনি সিজাই ল'ম। আৰু একেলগে যদি সৰহকৈ পানী দিয়া হয় তেতিয়াহ'লে ইয়াৰ টেষ্টটো নাথাকে। দাইলখিনি ভালদৰে সিজি গলি যোৱালৈকে আমি অকণ অকণ পানী দি ভাজি থাকিম। কলডিলৰ লগত সৰু সৰুকৈ কটা কুকুৰাৰ মাংস আৰু পাৰ মাংস খোৱাৰ মজাই বেলেগ। আৰু যিসকলে মাংস নাখায় তেওঁলোকে এনেদৰে খাব পাৰে, খুব ভাল লাগে এনেদৰে খায়ো। আৰু যিহেতু মোৰ হাজবেণ্ডেও মাংস নাখায় সেইকাৰণে মই প্ৰায়ে এনেদৰে বনাওঁ। আৰু এয়া মই এতিয়া কেঁচা জলকীয়া এটাও দি দিছোঁ। দাইলখিনি প্ৰায় সিজি গৈছে আৰু অকণমান পানী শুকাবলৈ দিম আৰু তাৰ পাছতে আমাৰ কলডিল ভাজি খাবলৈ ৰেডি হৈ যাব। আৰু এয়া চাওক, পানীখিনি শুকাই আহিছে আৰু দাইলখিনিও গলি গৈছে আৰু আমাৰ এয়া কলডিল ভাজি ৰেডি হৈ গ'ল। আৰু আপোনালোকে যদি বনাই খোৱা নাই এনেদৰে বনাই খাব, খুবেই ভাল লাগে। হেল্ল' এভৰিৱান, ৱেলকাম বেক টু মাই চেনেল। আজি আপোনালোকক দেৰিকৈ ৱেলকাম কৰিছোঁ। ভাত পানী বনাই হৈ গ'ল, আপোনালোকক দেখুৱালোঁ কলডিল ভাজি বনোৱা, লগতে আৰু কি কি বনালোঁ খাবলৈ আজি দিনত আপোনালোকক দেখুৱাম। আৰু কালি কাটিলোঁগৈ চুলি আৰু আগতকৈ অকণমান চুটিকৈ কাটিছোঁ, কেনেকুৱা লাগিছে আপোনালোকে জনাবচোন, ঠিকে আছেনে নাই। আৰু এতিয়া আপোনালোকক দেখুৱাম মই কি কি বনালোঁ আজি খাবৰ কাৰণে। আৰু এয়া দিনত আজি ভাতৰ লগত খাবৰ কাৰণে কি কি বনালোঁ আপোনালোকক এবাৰ দেখুৱাই দিছোঁ। এয়া হৈছে ডিম কাৰী, আৰু আপোনালোকক আগতে দেখুৱাইছোঁ সেইকাৰণে আজি নেদেখালোঁ কেনেদৰে বনালোঁ। আৰু এয়া হৈছে কলডিলৰ ভাজি আৰু এয়া হৈছে দাইল, ইমানেই। আৰু এইমাত্ৰ ভাত পানী খাই আজৰি হ'লোঁ আৰু এতিয়া ভাবিছোঁ অকণমান মোৰ ভাল লগা জেগা এটুকুৰা বনাওঁ কিটচেনৰ ওচৰতে। আৰু আমি যিহেতু মাইকী মানুহবোৰ মেক্সিমাম টাইম আমি কিটচেনতে ব্যস্ত থাকিবলগীয়া হয়, সেইকাৰণে ভাবিছোঁ মানে ভাত পানী বনাই থাকোঁতেই ধৰক ভাজি এখনকে বনালোঁ, হ'বলৈ অকণমান টাইম আছে, যদি পাকঘৰৰ পৰা অকণমান আঁতৰি যাওঁ ভাজিটো মানে
লাগি ধৰে। মোৰ প্ৰায়ে তেনেকুৱা হয়, আপোনালোকৰ হয়নে নহয় নাজানো। আৰু সেইকাৰণে মই ভাবিছোঁ অকণমান কিটচেনৰ ওচৰতে ৰিলেক্স কৰিব পৰা জেগা টুকুৰা বনাওঁ, ধৰি লওক ধুনীয়াকৈ বহি লৈ মোবাইলটোকে চাব পৰা, নহ'লে কিতাপ এখনকে মেলি ল'ব পৰা, যাতে মানে পাকঘৰটোও দেখি থাকোঁ, গেছটোও দেখি থাকোঁ, আৰু লগতে মানে নিজেও অকণমান ৰিলেক্স কৰিব পাৰোঁ। সেইকাৰণে তেনেকুৱা জেগা টুকুৰাকৈ অকণমান বনাওঁ বুলি ভাবিছোঁ, অকণমান মানে নিজৰ ভাল লগাকৈ। আৰু আপোনালোককো দেখুৱাম এতিয়া মই কেনেদৰে বনাওঁ। আৰু তেতিয়াহ'লে আহক মই আৰম্ভ কৰোঁ কেনেদৰে কি কৰোঁ। এয়া মোৰ কিটচেনৰ ফ্ৰণ্টতে অকণমান কৰিডৰ নিচিনা এটুকুৰা আছে যিফালে নেকি বাহিৰলৈ যায়, আৰু সেই জেগাটুকুৰাতে মই এতিয়া ছিটিং এৰিয়াটো বনাবলৈ লৈছোঁ। আৰু ইয়াৰ এখন মেট পাৰি লৈছোঁ প্ৰথমে, আৰু তাৰ ওপৰতে দি দিছোঁ ইয়াৰ এখন চেণ্টাৰ টেবুল। আৰু এইখন মই অলপতে এমাজনৰ পৰা লৈছিলোঁ। এয়া ইয়াতে ৰাখিছোঁ এখন উডেন ট্ৰে, আৰু তাৰ ওপৰতে ৰাখিছোঁ এটা নেচাৰেল প্লেণ্ট, জিজি প্লেণ্ট, আৰু ৰাখিছোঁ দুখন কিতাপ আৰু লগতে এজনা বুদ্ধা মূৰ্তি। এখন প্লাষ্টিকৰ টুল আছিলে, সেইখন ৰাখি দিছোঁ ইয়াৰ ওচৰতে, আৰু এটা কুশ্বন দি দিছোঁ ইয়াতে। আৰু এয়া এতিয়া আন এখন ওখ টুল আনিছোঁ, এইখন বহুত বছৰৰ পুৰণা, ধুনু সৰু থাকোঁতেই লোৱা গুৱাহাটীৰ বিগ বজাৰৰ পৰা। আৰু এইখন এতিয়া ওপৰৰ কুশ্বনটো ফাটি গ'ল, সেইকাৰণে মই এতিয়া নতুনকৈ বনাইছিলোঁ, আপোনালোকক দেখুৱাইছিলোঁ আগতে ভিডিঅ'ত। কুশ্বন বনোৱা এনেদৰে অকণি অকণি পিলো বনোৱা পুৰণা কপাহৰ পৰা, আৰু সেই পিলোটো মই এতিয়া তাতে দি দিলোঁ টুলখনতে ৰাউণ্ড শ্বেপৰ। আৰু এয়া মোৰ ডেক'ৰেশ্যনটো এনেদৰে কৰিছোঁ। এই চেণ্টাৰ টেবুলখন আৰু উডেন ট্ৰেৰ লিংককেইটা মই ডেছক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে যদি ইচ্ছা কৰে তেতিয়াহ'লে চাব পাৰে। আৰু এতিয়া এইখিনিয়ে হৈছে জেগা টুকুৰা মোৰ ধুনীয়াকৈ ৰিলেক্স কৰিব পৰা, এনেধৰণে ছিটিং এৰিয়াটো বনাইছোঁ। আপোনালোকৰ চাই কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব। এতিয়া এনেদৰে এই টুকুৰা জেগাত ভালেই লাগিছে বহি, আৰু যদি কিবা নতুন আপডেট কৰিব পাৰোঁ তেতিয়াহ'লে কি কৰিব পাৰোঁ চাওঁ, আৰু আপোনালোককো দেখুৱামেই। এয়া প্লেণ্টটো মই বেলেগ এটা পটত ৰিপট কৰি দিলোঁ বেলেগ এটা টাবত, আৰু এতিয়া ধুনীয়া লাগিছে। মোৰ এতিয়া এই জেগা টুকুৰা খুবেই ভাল লাগিছে, আপোনালোকৰ কেনেকুৱা লাগিছে জনাব। এতিয়া আপোনালোকক ফাইনেল লুকটো এবাৰ দেখুৱাই দিছোঁ। এয়া চাওক এতিয়া এইখিনি জেগাৰ পৰাই মোবাইল চাই চাই নাইবা কিতাপ পঢ়ি পঢ়ি গেছটো চাই থাকিব পাৰিম, একো অসুবিধা নহয়। আৰু আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্টত জনাব। আৰু যদি অলপ ভিডিঅ' ভাল লাগিলে তেতিয়াহ'লে এটা লাইক কৰিব, আৰু লগতে যিসকল নতুন ভিউৱাৰ্ছ আছিলে আপোনালোকে